হ্যালো গাইস, ওয়েলকাম ব্যাক টু মাই চেনেল। মনোহৰ হোসেনে প্ৰকাশিত লেখা কবিতা লগলৈকে পাবলৈ হ'লে আপুনি মোৰ এই চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে এতিয়াই ছাবস্ক্ৰাইব কৰক, লগতে বেল আইকনে ক্লিক কৰিবলৈ নাপাহৰিব। এতিয়াই আৰম্ভ কৰিবলৈ ওলাইছোঁ কবিতা। নাপাহৰা প্ৰেমিক। মনোহৰ হোসেন। মই নাপাহৰোঁ, এবাৰেই তোমাক ভাল পাইছোঁ মই। পাহৰাৰ কোনো কথা নাই, মই জানো মই তোমাক নাপাহৰোঁ। মই জানো মই তোমাক ক'ব নোৱাৰোঁ। মাথোন এই পৃথিৱীখনত তোমাকেই ভাল পালোঁ। এই কথাটোকে কিমান বাৰ যে ক'লোঁ। প্ৰেমৰ ধেমালিটো মই জীৱনত এবাৰেই খেলিছোঁ। প্ৰেমক শ্ৰদ্ধা কৰোঁ মই, দ্বিতীয় প্ৰেমিকক ভাল নাপাওঁ মই। তোমাক ভাল পাওঁ প্ৰেমিক নামটো লৈ, তথাপিও তোমাক নাপাহৰোঁ মই। মোৰ এই ভিডিঅ'টো শেষলৈকে দেখাৰ কাৰণে